হয় কাইলৈৰ পৰা আৰম্ভ হ'ব তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে আমি দেখুৱাই আছোঁ গোৱালপাৰা আয়ুক্তৰ কাৰ্যালয়ৰ পৰা আৰু আয়ুক্তৰ কাৰ্যালয়ৰ পৰা পুলিং প্ৰিজাইডিং অফিচাৰসমূহ যি নিজ নিজ ভোট কেন্দ্ৰলৈ পুৱাৰে পৰা যাবলৈ ধৰা দেখিবলৈ পোৱা গৈছে নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা আয়ুক্তৰ কাৰ্যালয়ৰ যি ইয়াত পুলিং প্ৰিজাইডিং যি বিষয়াসকল এনেধৰণৰ যি EVMসমূহ লৈ পেলাই যি ভোটকেন্দ্ৰ এই ভোটকেন্দ্ৰলৈ এনেধৰণৰ পুৱাৰে পৰা দেখা গৈছে যোৱা দেখিবলৈ পোৱা গৈছে সকলো সামগ্ৰী ইতিমধ্যে লোৱা পাছত তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰি পেলাই যি নিজ ভোটকেন্দ্ৰ ভোটকেন্দ্ৰসমূহত যোৱা দেখিবলৈ পোৱা গৈছে পূৰা ক'ত পৰিছে আপোনাৰ কি কয় কথাকুটি দুধনৈ কথাকুটি 1156 PS কিমান জন আপোনালোকৰ 704টা কিমান জন বিষয় আছে আপোনালোকৰ কিমান জন 704 গোটেই সামগ্ৰী লোৱা হৈ গ'ল যিখিনি বস্তু নহ'ল ক'ত পৰিছে আপোনাৰ আমার চেচাপানী জেবি স্কুল দুধনৈ এলএসসির পড়ছো আমি মেটেরিয়ালস অলরেডি গ্রহণ করল তারপর এটা আমি মেটেরিয়ালসখ মিল চেক করে আসো মিলাই আসো চেক লিস্টর আমি মিলাই আসো ধুনকি আমি রাতেপা গাড়িতে আইসো ইয়াতে কোনো অসুবিধা নাই আমি ধুনকি এটা আমি মেটেরিয়ালস রিসিভ করার পিছত আমি পুলিং স্টেশন যাব কেটা বাজার যাব আপনার ইয়ারপরা আমি অনুমান করেছোঁ টাইমটো আমি 11টা বজাত যাব পাৰিম হয় আমি এইখিনি মিলাওঁতে যিমান সময় লাগে আমি মিলাই ল'ম মিলাৰ পিছতে আমি যাম কি ক'ব কিমান জন আছে আপোনালোকে আমি আমাৰ কি সুধিছে কিমানজন আছে গ্ৰুপ কিমানজন আছে আমি চাৰিজন গ্ৰুপ হয় আমাৰ ভোটাৰ 354 আমি দেখুৱাই আছোঁ কিয়নো কালি আৰম্ভ হ'ব যে তৃতীয় পৰ্যায়ৰ যে লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা যে আয়ুক্ত কাৰ্যালয়ৰ পৰা পুলিং প্ৰিজাইডিং যি বিষয়াসকল এনেধৰণৰ যি নিজ নিজ ভোটকেন্দ্ৰলৈ ইতিমধ্যে যোৱা দেখিবলৈ পোৱা গৈছে আৰু যি সামগ্ৰী যি EVMসমূহ এনেধৰণৰ লৈ পেলাই যি পৰীক্ষা নিৰীক্ষা কৰি থকা পৰিলক্ষিত হৈছে আৰু গোৱালপাৰা জিলাখনত প্ৰায় 900 যি 10টা ইতিমধ্যে ভোটকেন্দ্ৰ আছে এই লগত যি আয়ুক্ত মহোদয় আছে তেওঁৰ পূৰ্বে আপোনাৰ কাৰণে কেনেকুৱা ছাৰ আপোনাৰ প্ৰিপাৰেশ্যন গোটেইখিনি হৈ গ'ল হয় হয় আমাৰ এতিয়া আমাৰ পলিং পাৰ্টি আহি পাইছে সকলোৱে নিজৰ নিজৰ সামগ্ৰীসমূহ লৈ চেক কৰি আছে ইয়াৰ পৰা তেওঁলোকে নিজৰ নিজৰ পলিং ষ্টেচনলৈ যাব ছাৰ সম্পূৰ্ণৰূপে আমি সাজু হৈছোঁ পলিং পাৰ্টিসকল আজি যে নিজৰ নিজৰ গন্তব্যস্থানত গৈ পাব আৰু কালি পুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হ'ব তাৰ আগতে মকপল হ'ব ইত্যাদি যিখিনি আমাৰ নিয়ম অনুসৰি যিখিনি কৰিবলগীয়া নিশ্চয় ক'ব লাগিব ইতিমধ্যে আয়ুক্তগৰাকীলৈ আমি কথা পাতিলোঁ পুনৰ কৈছোঁ কালিৰে পৰা আৰম্ভ হ'ব যে তৃতীয় পৰ্যায়ত যি লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে দেখা গৈছে গোৱালপাৰা চহৰত যি আয়ুক্ত কাৰ্যালয় পৰা যি ভোটকেন্দ্ৰসমূহলৈ যি গোৱালপাৰা জিলাখনত প্ৰায় 910টা ভোটকেন্দ্ৰ আছে আৰু প্ৰতিটো ভোটকেন্দ্ৰত এনেধৰণৰ যি পুলিং প্ৰিজাইডিং অফিচাৰ বিষয়াসকলে যোৱা দেখিবলৈ পোৱা গৈছে হয়